Good morning বন্ধুসকল স্টাৰ্ট কৰিব লৈছো আজি জাৰ্নিটো পাহাৰ বগাম আগতে আপোনালোক সকলোকে আজি দিনটো শুভ হওক বুলি মই আপোনালোকক কি কৰিছো উইশ কৰিছো ভিডিওটো শেষলৈকে চাব কাৰণ কিয় বহুত লুটি ঘটি হ'বলৈ গৈছে গণেশ পাহাৰত চাই থাকক আৰু ভাল পালে লাইক কৰিবলৈ নাপাহৰিব হে বুলেট ভাই লাহে চলাওক কি কৰো বুলেট ভাই পাছে পেলাই দিও আৰু বেয়া পাই লাভ নাই ন বাই বলক আমি আমাৰ গন্তব্যস্থানলৈ যাওঁ ADHD, this I go crazy. I rock the nation. Someone tell Jay-Z, no one can blame me. My gun off safety. So everyone just take 5 steps back. The masses couldn't master me. In rap, I got my master's degree. Massacre on anyone gassing me. Y'all ain't passing me. Who's that some love? Jeff Kush has to be. In 2 days, made your salary. Dick so good, got your girl burning all the calories. Allergic to bullshit. Bitch, I got bad allergies. Look. ফিক্স মৰ্টনটো খাই মই ভাল পাওঁ ফিক্স মৰ্টনতে খাই ল'লোঁ জেগাটো পাই গ'লোঁ সকলোৱে মানে আমাৰ যোনখিনি জুনিয়ৰ কৰ্মচাৰী আছে সিহঁতে এতিয়া কোনোবাই মাংস আনিব গৈছে কোনোবাই কণী আনিব গৈছে কোনোবাই খৰি আনিব গৈছে আৰু লগতে বহুতে এইবোৰ পানী চানী যোগাৰ কৰিছে যিহেতু আমি তাতে দেখিছে তাতে আমি বনাই খোৱা প্লেন আছে পাহাৰটো আপোনালোক দেখাম আমাৰ পামহিৰ পাহাৰ হয় এইটো পামহিতে যিহেতু মোৰ অফিচ হয় সো আজি এক্সপ্লোৰ কৰিম গুৱাহাটীখন আমাৰ বহুত পাহাৰেৰে ভৰা বহুত ধুনীয়া হয় গুৱাহাটীখন যদি ধুনীয়া হয় যদি আপুনি এগ্ৰি কৰে তেন্তে কমেণ্টত কমেণ্ট কৰিব যে হয় গুৱাহাটীখন ধুনীয়া আৰু চাই থাকিবলৈ নাপাহৰিব ভিডিঅ'টো কৃষ্ণই আৰম্ভ কৰিছোঁ আমাৰ জাৰ্ণি পাহাৰৰ ফালে ষ্টাৰ্ট হৈছে আমাৰ কি হয় এতিয়া ভগৱানে পুৱাই কিনে নোপোৱাই আমাক গাঁওখন ধাৰছেনে নাই সেই পৰিয়ে গ'ল দাও কৃষ্ণ বহুত দিন উঠা নাই ন এনেকুৱা পাহাৰীয়া জেগাত শ্বিলঙত থাকোঁতে শ্বিলঙত बोला एकदम ठेक रास्ता दे हल्के पहाड़ नाम दी दू गणेश पहाड़ আমাৰ ৰামকৃষ্ণ আৰ্মি ট্ৰেইনিঙত ভাগৰত পৰি গৈছে প্ৰথম আজি আয়ো মাউণ্টেন কিন্তু ট্ৰেকিং কৰাটো ইমান ইজি নহয় দেই হ'ব পাৰে আলফা ট্ৰেইনিং কিছু লাগিছে কিন্তু দেই কেলৰি বাৰ্ণ হৈছে বহুত আজি আয়ো লাগে কি গণেশে কচোন এইটো কি হয় গছজোপাৰ বিষয়ে অলপ গণেশে ক'ব কি মানে হেৰি কৰিব পাৰি ইয়াত দিয়ে ইয়াৰ গুটিটো দি ধৰ পানীত দিলে মানে মাছবিলাক হেৰি হয় আৰু ইনফেকশ্যন হৈ পেলাই এই গুটিটো ন বিষাক্ত গুটি তেতিয়াহ'লে এইডাল বেলেগৰ মাছ চাছ মাৰিবলৈ বুদ্ধি নকৰিব আৰু গুটিটোৰ কথা গম পায় আমাক আন এবিধ মেডিচিনেল প্লেণ্টৰ কথা ক'ব প্ৰথমতে প্লেণ্টজোপা দেখাই লওঁ কি হয় গণেশ এইটো মানে খাব পাৰি আৰু ধৰ সেইটো খালে কেনেকুৱা ধৰণৰ বেমাৰ চেমাৰৰ কাৰণে ভাল তিতা হয় তো পেটৰ যিখিনি প্ৰব্লেম থাকে সেইবিলাক অলপ ভাল হয় ন এইটো তিয়াই থ'ব লাগে নেকি তিয়াই নালাগে এইটো শুকাই দিলে হয় শুকাই পেলাই ফুলটো ছিঙি পেলাই শুকাই লৈ এনেকৈ ধৰ পানী বইল কৰি খাব পাৰি ঠিক আছে অলপ লৈ যাম তেতিয়াহ'লে যাওঁতে পানী মাত অলপ ওলাই আছে কিন্তু নিজৰাটোৰ সুতটো একদম কম
খৰিৰ কাম ষ্টাৰ্ট কৰিছে হৈ যাবনে খৰি ইয়াত গণেশ হৈ যাব ন ইয়াত দেখোন মজা দেখোন ইয়াত মাছ চাছ মাৰি ইয়াত ডাইৰেক্ট ইয়াতে খাই দিব পাৰি ইয়াতে খালি মানুহকেইটা আহিলে হ'ল নহয় বাৰিষা দিয়াত এটা মাছ পায় গম পাইছে নাই আমি মাৰি গৈছো পাৰি ন মিঠা মাছটো যে মাছ পাই ন পানীটো ডেম বনাব উপায় নাই ইমান ভাগৰ লাগিছে আমলখি আচাৰ হয় নিজৰ হেল্থৰ কাৰণেও ভাল আছে বহুত টেষ্টি এইটো কি পুৰিবৰ কাৰণে পুৰিবৰ কাৰণে আনিছো নাযায় 1 2 3 4 5 6 পেক আছে 6 পেক আছে ন 6 পেক আছে ইয়াত ঠিক আছে এইটো খোৱাৰ পিছত আৰু 6 পেক ওলাব আৰু 6 পেক ওলাব এয়া হ'ল গাহৰি পুৰা আৰম্ভ হৈ গৈছে এইবোৰ বেছি ওচৰতে গাহৰি লেন্সখন চলি যাব নেকি জিডাল জুই তামাম জুই উঠাইছে কিন্তু সোনকালে পুৰিব নেকি এইটো ন সময় আৰু এতিয়া অলপ পিছতে আমাৰ খাদ্যবোৰ আৰম্ভ হ'ব আপোনালোক দেখাম নিশ্চয় আপোনালোকে কমেণ্টত দিব যে কেনেকুৱা পাইছে আপোনালোকে খাদ্যবোৰ আপোনালোকেও খাবলৈ যদি মন আছে নেক্সট টাইম পিকনিক এৰেঞ্জ কৰিলে আপোনাকো আমি নিমন্ত্ৰণ সকলো কৰিম সেইকাৰণে কমেণ্টত ক'ব যে ভাল লাগিছেনে নাই লগা আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব জোন আহে আৰু কোন এইটো কাৰ এইটো খাব মিনমেছাৰ একো নহয় হ'ব দিয়া মিনমেটা ভাত খাব কিয় নাখাব আজি ইমান নিদিবা কমাই দিয়া মোক এই অলপ কমাই দিয়া ঠাণ্ডা কৰিব দিছো না এক কৰাছ মোক দিয়ে এই মোৰ পৰা কমোৱা কেনেকুৱা লাগিছে তৰকাৰীটো মাইণ্ড ব্লোয়িং বহুত টেষ্টি হৈছে মাইণ্ড ব্লোয়িং মাৰ্ভেলাছ ফেণ্টাবেলাছ গণেশক আমি সেইকাৰণে উপদেশ এটা দিছোঁ যে কি ভালকৈ এখন ধুনীয়া দোকান আমি ৰেষ্টুৰেণ্ট এখন অহা মানে নতুন এপ্ৰিল মাহৰ পৰা বিচাৰিছোঁ কি কৰে এতিয়া গণেশে বহুত ভাল বনাইছে গণেশে মাংস বহুত ধুনীয়া হৈছে আমি বহুত মাংস খালোঁ পুৰা মাংস পুৰা আলু গণেশ পাহাৰত আজি গণেশৰ হাতেৰে মাংস খাই ভালেই লাগিল পুৰা জলকীয়া পুৰা নিমখ এইটো পাহাৰটোৰ নাম হ'ল 360 গণেশ পাহাৰ এইখন আমাৰ উৰাজাহাজ গৈ আছেনে ঐ গমেই নাপায় এই একে অকণমান জুম চুম নহয় এইটোত এয়াৰপৰ্ট ওচৰতে আছে কিন্তু ইমান ধুনীয়া জেগা হয় দেই আমি কিন্তু আজি গণেশ পাহাৰটো আজি ভাল এক্সপ্ল'ৰ কৰিলোঁ কিন্তু গণেশ পাহাৰ এতিয়া আমাৰ ভয়ংকৰ ৰাস্তাটোলৈ আমি গৈ আছোঁ অলপমান দেখাই দিওঁ কিমান পাহাৰৰ পৰা আমি এতিয়া তললৈ যাব লাগিব আৰু কণ্টিনিউ আমি গৈ থাকিম যদি জীয়াই থাকোঁ ভিডিঅ'টো এডিটিং কৰি পেলাই ৰাতিলৈ দিম যদি নপৰোঁ কিন্তু খোপনি পুতি যাব লাগিব যেন লাগিছে ইয়াত অঁ ভালকৈ পৰাই খহনীয়াই পাইছে লাহে লাহে মই কওঁতে আকৌ ময়ে যামগৈ লাহে আমাৰ দুটা টেনশ্যন নাই বিট আছে লাহে এনেকুৱাতে লাখুটিডাল লাগে গান্ধীজী লাখুটি এনেকুৱাতে দৰকাৰ হয় কি হৈছে শুভজিৎ ট্ৰেইনিং ল'ব লাগিব মাউণ্টেনিঙত নাই যাম গৈ ব'লা খাৰা ৰাস্তা গোটেইডাল জোতাৰ ব্ৰেক ধৰিব লাগিব আঙুলি কুচাই দিবা ব্ৰেক মাৰিবা চেণ্ডেল পিন্ধি থাকিলে বেছি ভাল আছিলে নেকি দেখক এমাজনৰ ৱেৰ হাউচটো গুৱাহাটীত পৃথিৱীৰ চবতকৈ ধনী মানুহটোৰ ৱেৰ হাউচ সি গমেই নাপাই চাগে গুৱাহাটীত ক'ত ৱেৰ হাউচ আছে খুব ভাল লাগিলে আজি আমাৰ ছানডেটো সকলোকে আমি এবাৰ দেখাই দিছোঁ মঞ্চত আমাৰ উপস্থিত হৈছে সেই গণেশ ৰংচী
যি বনালে আজি ধুনীয়া খাদ্যটো আৰু লগতে সহকাৰী অভিনেতা নামটো কৈ দিয়ক আপোনাৰ নামটো অলপ কৈ দিয়ক ৰামকৃষ্ণ বৰ্মন লগতে ছাবস্ক্ৰাইব কৰিব লাগিব কিন্তু লাইক মৰাটো নাপাহৰিব কিন্তু আৰু আপুনিও কিবা এটা কৈ দিয়ক এইটো যদি লাইক যদি নেমাৰে তেতিয়াহ'লে কেনেকা হ'ব লাগিবই লাগিব এই ইয়াতে আমি অন্ত পেলাওঁ আমাৰ গোটেই আজি বাদ দিছে আমাৰ আছামৰ কেৰিয়াৰ আৰু ইয়াতে আমি লগতে কি আমাৰ মাৰিব লাগিব লগতে ছাবস্ক্ৰাইব কৰিবই লাগিব তাৰ কাষত বেল কিন্তু দবাবই লাগিব। দবাব লাগিব Everyone gassing me, I ain't passing me. Who's that? Some love, Jeff Kirsch.